ইউপিপিএলৰ তৃতীয় ত্ৰিবাৰ্ষিকৰ যি অধিবেশন অনুষ্ঠিত হৈ আছিল ইয়াৰ আজিৰ ৰাতিপুৱা ভাগৰ এই দৃশ্য দেখিবলৈ পোৱা গৈছোঁ কোকৰাঝাৰ চহৰত। মই পোনে পোনে উপপ্ৰধান ডাঙৰীয়া আছে বি টি আৰৰ, মই তেখেতৰ পৰা জানিব বিচাৰিম যিহেতু তৃতীয় ত্ৰিপাক্ষিক অধিবেশন সমাপ্ত হ'ল, আজি অন্তিম দিন, আপোনালোকে নতুনকৈ কি সংকল্প ল'লে যিহেতু নতুন কমিটিও ইতিমধ্যে আপোনালোকে গঠন কৰা হ'ল? আমি বি টি আৰ ইউ পি পি এল পেকে অহা দিনবিলাকৰ কাৰণে ইতিমধ্যে বহুতো কাৰ্যসূচী আমি লৈছোঁ। পেকে আমাৰ বি টি আৰ চুক্তি ৰূপায়ণ কৰা, তাৰপিছত আমাৰ যুৱকসকলক আমি কেনেকৈ এমপ্লয়মেণ্ট দিব পাৰোঁ সেইখিনি আঁচনি প্ৰস্তুত কৰা ইতিমধ্যে আমি প্ৰস্তুত কৰিছোঁ। আৰু বিশেষকৈ এমপ্লয়মেণ্ট বুলি কওঁতে অকল চৰকাৰী এমপ্লয়মেণ্টৰ কথা কোৱা নাই, চৰকাৰী চাকৰিৰ কথা কোৱা নাই, কিন্তু বিভিন্ন আমাৰ ইণ্ডাষ্ট্ৰী থাকিব, কোঅপাৰেটিভ বিজনেছত ফাৰ্মিং থাকিব, কোঅপাৰেটিভ বিজনেছত আমাৰ তেনেকুৱা বিজনেছ কৰাৰ ব্যৱস্থা থাকিব, গোটেইখিনি পলিচি আমি লৈছোঁ। আৰু আমি আশা কৰোঁ অহা তিনি বছৰ আমাৰ যিহেতু চৰকাৰ আৰু আছে, এই তিনি বছৰত আমি আমাৰ যুৱকসকলৰ অন্তত 10% হ'লেও আমি 80% যুৱকসকলক জীয়াই থকা ৰাস্তা দিবলৈ সক্ষম হ'ম। দৰাচলতে ৰাইজে অভিযোগ কৰি আছে খুব ইউ পি পি এলৰ সময়ত খুব লেহেমীয়া কাম কাজ এইটোমধ্যে হৈ আছে, কিছুমান বি টি আৰৰ যি ৰূপায়ণৰ দফা, এই ৰূপায়ণৰ দফাও এইটোমধ্যে সমাপ্ত হোৱা নাই, এইবোৰক কি আশ্বাস দিব ৰাইজক আপোনালোকে? চুক্তি এটাৰ গোটেই দফাখিনি ইমপ্লিমেণ্ট কৰাটো টাইম লাগে, কাৰণ আমি দেখিছোঁ যে আছো 85ত যিটো চুক্তি হৈছিল তাৰ বহুতো দফা এইটো ৰূপায়ণ হোৱা নাই। তাৰোপৰি আমাৰ আনকি মিজো চুক্তি বা নাগা চুক্তি যিবিলাক আগতে চুক্তি কৰা হৈছিল সেইবিলাকৰ ৰূপায়ণ এতিয়াও হ'বলৈ বহুত বাকী আছে, কিন্তু আমি চুক্তি কৰা দুবছৰ হৈছেহে মাত্ৰ, আৰু দুবছৰত এটা চুক্তিৰ গোটেইখিনি দফা ৰূপায়ণ কৰাটো সম্ভৱপৰ নহয়। সেইকাৰণে ইতিমধ্যে আমি প্ৰায় 50% চুক্তি ৰূপায়ণ কৰিছোঁ আৰু বাকী আছে, আৰু সেইখিনি আমি যিমান পাৰোঁ এই দুটা বছৰৰ ভিতৰতে কমপ্লিট কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। ইতিমধ্যে আমি চৰকাৰৰ লগত, কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ লগত আলোচনা কৰি আছোঁ, আৰু তেওঁলোকে কথা দি আছে যে যিকোনো প্ৰকাৰে হ'লেও আমাৰ চুক্তি যিখিনি দফা গোটেইখিনি 10% ইমপ্লিমেণ্ট কৰা হ'ব বুলি আমি চেণ্ট্ৰেল চৰকাৰ আৰু ষ্টেট গভৰ্ণমেণ্টৰ পৰা আমি আশ্বাস পাই আছোঁ, আৰু সেইমতে তেওঁলোকে ব্যৱস্থাখিনি লৈছে। যিহেতু কিছুমান দফা ৰূপায়ণ কৰাৰ যথেষ্ট জটিল আছে, কিন্তু জটিল হ'লেও ভাৰত চৰকাৰ আৰু অসম চৰকাৰে এইটো দায়িত্ব লৈছে, আৰু তেওঁলোকে দায়িত্ব লৈ গোটেই চুক্তিবিলাক, চুক্তিৰ যিখিনি দফা আছে গোটেইখিনি ৰূপায়ণ কৰাৰ এটা আশ্বাস দিছে, আৰু তাৰ কাৰণে প্ৰক্ৰিয়া কাম কৰি আছে, কাম চলি আছে, এনেকৈ বহি থকা নাই। সেইকাৰণে আমি আশা কৰোঁ অহা দুবছৰৰ ভিতৰতে গোটেইখিনি চুক্তি ৰূপায়িত হ'ব। ধন্যবাদ। তেখেত আছিল বি টি আৰৰ উপপ্ৰধান গোবিন্দ চন্দ্ৰ বসুমতাৰী। যিহেতু এইখন অধিৱেশনত বিভিন্ন গুৰুত্ব সহকাৰে বিভিন্ন তেওঁলোকে আলোচনা কৰিছিল, আৰু যিহেতু আজি অন্তিম দিন, তিনিদিনৰ যি প্ৰতিনিধি সভা, এইখন প্ৰতিনিধি সভাত বিভিন্ন বিভাগৰ অৰ্থাৎ যি মৰ্চা আছে, ইউ পি পি এলৰ মৰ্চা আছে, যুৱ মৰ্চা, মহিলা মৰ্চা, কৃষি মৰ্চা আদি মৰ্চাৰ অধীনত তেওঁলোকে আলোচনা কৰিছিল, আৰু বিভিন্ন বিষয়ৰ ওপৰত তেওঁলোকে আলোচনা কৰা হৈছিল। আৰু বিশেষকৈ যিহেতু বি টি আৰ শান্তি চুক্তি ৰূপায়ণৰ কথা বাৰম্বাৰ আহে, বি টি আৰ শান্তি চুক্তি এইটোমতে 2 বছৰ অতিক্ৰম হৈ গ'ল, এইবোৰ সন্দৰ্ভত তেওঁলোকে আলোচনা কৰিছে বুলি এইটোমতে বি টি আৰৰ উপপ্ৰধান অৰ্থাৎ যি বিধায়ক গোবিন্দ চন্দ্ৰ বসুমতাৰীয়ে এইটোমতে আমাৰ আগত অৱগত কৰিছে। ইয়াৰ